এবাৰ বাবুল বৰাক উভতি ধৰিলে আহোম সেনাই। শংকৰ সংঘই সকলোকে সমান দৃষ্টিৰে চাই বুলি কোৱা কথাটোৰে আহোমসকলে সকলোকে এক নাই কৰা বুজাইছে বুলি প্ৰশ্ন কৰে আহোম সেনাই। আহোম প্ৰশাসন ব্যৱস্থাক নস্যাত কৰে নেকি শংকৰ সংঘই? সেয়া স্পষ্ট কৰিবলৈ আহ্বান জনাইছে সংগঠনটোৱে। অসমৰ যিমানবোৰ সুৰাৰ দোকান আছে তাত কিমানজন শংকৰ সংঘৰ ব্যক্তিৰ সুৰাৰ দোকান আছে সেই তথ্য প্ৰকাশ কৰিবলৈ আহ্বান আহোম সেনাৰ। 15 দিনৰ ভিতৰত যিসকলে সুৰাৰ ব্যৱসায় কৰি আছে তেওঁলোকক যদিহে শুদ্ধিকৰণ নকৰে তেন্তে তেওঁলোকৰ নাম ৰাজহুৱা কৰাৰো হুংকাৰ দিয়ে আহোম সেনাই। আৰু এতিয়া এই সমগ্ৰ বিষয়টো যেন অধিক স্পৰ্শকাতৰ হৈ পৰিছে, এটা পক্ষই আনটো পক্ষক এতিয়া আঙুলি টোৱাবলৈ ধৰিছে। এইবাৰ বাবুল বৰাক উভতি ধৰিছে আহোম সেনাই। শংকৰ সংঘই সকলোকে সমান দৃষ্টিৰে চাই বুলি কোৱা কথাটোৰে আহোমসকলে সকলোকে এক নাই কৰা বুজাইছে নেকি বুলি প্ৰশ্ন কৰে আহোম সেনাই। আহোম প্ৰশাসন ব্যৱস্থাক নস্যাত কৰে নেকি শংকৰ সংঘই? সেই প্ৰশ্ন উত্থাপন কৰিছে আহোম সেনাই। লগতে সেই কথাখিনি স্পষ্ট কৰিবলৈ আহ্বান জনাইছে সংগঠনটোৱে। অসমৰ যিমানবোৰ সুৰাৰ দোকান আছে তাত কিমানজন শংকৰ সংঘৰ ব্যক্তিৰ সুৰাৰ দোকান আছে সেই তথ্য প্ৰকাশ কৰিবলৈ আহ্বান জনাইছে আহোম সেনাই। 15 দিনৰ ভিতৰত যিসকলে সুৰাৰ ব্যৱসায় কৰি আছে তেওঁলোকক যদিহে শুদ্ধিকৰণ নকৰে তেন্তে তেওঁলোকৰ নাম ৰাজহুৱা কৰাৰো হুংকাৰ দিয়ে আহোম সেনাই। আহোম স্বৰ্গদেউসকলে সত্ৰ প্ৰতিষ্ঠা কৰি দিলে, আহোম স্বৰ্গদেউসকলে সনাতন ধৰ্মৰ কাৰণে দৌল দেৱালয় প্ৰতিষ্ঠা কৰিলে, তেওঁলোকে এই গোটেই যিটো ধৰ্ম নিৰপেক্ষতাৰ যিটো ভেটি, যিটো শ্ৰেণী বিভাজন নকৰাকৈ সকলোকে যে লৈ কাম কৰিলে, এই আহোম ব্যৱস্থাৰ এই প্ৰশাসন ব্যৱস্থাটোক আচলতে শংকৰ সংঘই নস্যাত কৰিব বিচাৰে নেকি, সেই কথাটো মই বাবুল বৰা ডাঙৰীয়ালৈ পোনপ্ৰথমতেই মই এইটো উত্থাপন কৰিছোঁ আৰু তেওঁৰ পৰা মই জানিব বিচাৰিম। মই বাবুল বৰা ডাঙৰীয়ালৈ, তেওঁ সংঘৰ যিহেতু মূল দায়িত্বত আছে, মই প্ৰত্যাহ্বান জনাই কৈছোঁ, অসমত যিমানবোৰ ৱাইন শ্বপ আছে ৱাইন শ্বপৰ মালিকসমূহৰ এজনো শংকৰ সংঘৰ অন্তৰ্ভুক্ত ব্যক্তি অসমত নাই নেকি? যিহেতু শংকৰ সংঘৰ হৈ কালি তেওঁ কৈছে যে আমি মদ বিক্ৰী নকৰোঁ, আমি মদৰ ব্যৱসায় নকৰোঁ, তেনেহ'লে তেওঁলোকৰ যিসকল সংঘীয়ে ৱাইন শ্বপ খুলি মদৰ ব্যৱসায় কৰি আছে সেই সংঘীসকলৰ ক্ষেত্ৰত তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰে সেইটো আমি 15 দিন আগন্তুক 15 দিনত আমি গোটেই ব্যৱস্থাটো আমি পৰ্যবেক্ষণ কৰিম আৰু আহোম সেনাৰ ফালৰ পৰা আমি তদন্ত কৰি গোটেই বিষয়বস্তু তেওঁলোকৰ ওচৰত আমি দাঙি ধৰিম। তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰে সেইটো আমি জনাবলৈ আহ্বান জনাইছোঁ, প্ৰত্যাহ্বান জনাইছোঁ বাবুল বৰাক।